নমস্কার পৰিৱৰ্তন আৰু শিক্ষা ইউটিউব অনুষ্ঠানলৈ সকলোকে সম্ভাষণ জনাই আজি মই মোৰ অনুষ্ঠান আৰম্ভ কৰিব খুজিছোঁ এটি বিশেষ বিষয়ৰ ওপৰত বিষয়টো হৈছে যে অসমত যি টেট পৰীক্ষা হ'ব সেই টেট পৰীক্ষাৰ নীতি নিৰ্দেশনাৰ লগত জড়িত কেইটামান কথা আপোনালোকে হয়তো নীতি নিৰ্দেশনাবিলাক ইতিমধ্যে পাইছে আৰু আপোনালোকৰ এডমিট কাৰ্ডত সেইবিলাক থাকিব আপোনালোকে ভালকৈ পঢ়িব মোৰ এটাই অনুৰোধ আপোনালোকে সব কথা ওপৰে ওপৰে যাবলৈ যত্ন নকৰিব ভালকৈ নীতি নিৰ্দেশনাখিনি পঢ়িব যুক্তিবাদী হ'ব সাহসী হ'ব সেই কথাটো মই আপোনালোকক সদায় কওঁ এতিয়া আহিছোঁ মূল বিষয়লৈ তাৰ আগতেতো আপোনালোকলৈ এটা অনুৰোধ থাকিল যে মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আহক ভিডিঅ'টোৰ মেইন বিষয়লৈ আহোঁ প্ৰিয় দৰ্শকসকল যি নীতি নিৰ্দেশনা টেট পৰীক্ষা সম্পৰ্কত দিয়া হৈছে আপোনালোকে সেই নীতি নিৰ্দেশনাবিলাক নিশ্চয় জানে ইতিমধ্যে আপোনালোকে বহুতো হয়তো পৰীক্ষা পাছ কৰি আহিছে হায়াৰ ছেকেণ্ডেৰী হওক মেট্ৰিক হওক আপোনাৰ ডিগ্ৰী হওক মাষ্টাৰ ডিগ্ৰীয়ে হওক আপোনালোকে পঢ়ি আহিছে গতিকে পৰীক্ষা হলত আমাৰ বিহেভিয়াৰ কেনেকুৱা হ'ব লাগে সেই কথাটো আপোনালোকে সকলোৱে নিশ্চয় জানে এতিয়া টেট পৰীক্ষাত আপোনালোকৰ যি নীতি নিৰ্দেশনাৰ কথা ওলাইছে ইতিমধ্যে আপোনালোকে পেপাৰত পাইছে যে তাত লিখিছে টেট পৰীক্ষা নহয় যেন জেললৈহে যাব আপোনালোকে হয়তো বহুতে এই কথাটো ভাবিছে আৰু ছাপৰ্ট কৰিছে আৰু হয়তো বহুতে বেছিভাগে ছাপৰ্ট কৰা নাই বহুতে জানে কাৰণে ছাপৰ্ট কৰা নাই তথাপি মই কথাখিনি আলোচনা কৰোঁ প্ৰিয় দৰ্শকসকল আপোনালোকে জানেনে যিবিলাক ভাল ভাল প্ৰফেচনেল মানে জব আছে যেনেকৈ মেডিকেল ইঞ্জিনিয়াৰিং এইবিলাক জব আছে নাৰ্ছিঙে হওক এইবিলাকত কিন্তু মানে তেওঁলোকৰ পৰীক্ষাবিলাক বহুত টাফ হয় মানে এক্সাম হলৰ নীতি নিয়ম বহুত মানে টাফ হয় গতিকে এইবাৰ আমাৰ টেটত ঠিক তেনেধৰণে বাকী যিয়ে আগৰ পৰীক্ষাৰ নীতি নিয়ম থাকিব সেয়াটো থাকিবই তাৰ উপৰি কিছু নীতি নিৰ্দেশনা দিছে যে ধৰি লওক কোনেও লেডিজ হ'লে খাৰু কাণফুল মানে এইবিলাক পিন্ধি যাব নোৱাৰিব আৰু কোনেও মোবাইল বা এনি ইলেক্ট্ৰনিক গুডছ আপোনালোকে পৰীক্ষা হলৰ ভিতৰলৈ নিব নোৱাৰিব এইখিনি আপোনালোকে হয়তো জানে আৰু পাইছে তাৰ লগতে মই কেইটামান কথা ক'বলৈ বিচাৰিছোঁ কোনোবাই যদি এই বস্তুকেইটা পিন্ধি আহে গতিকে গেটৰ বাহিৰত কাৰ হাতত ৰাখিব সেইটো ঘৰতে ঠিক কৰি আহিব নতুবা আমাৰ যিবিলাক চেণ্টাৰ আছে তাতো বস্তুখিনি মানে ৰখাৰ সুবিধা থাকিব গতিকে ঘৰৰ পৰা আপোনালোকে কি কৰিব সেইটো চিন্তা কৰি আহিব আৰু ডাঙৰ খাৰু কাণফুল আচলতে পৰীক্ষা হলত পিন্ধি নহাই ভাল হস্পিটেলত গ'লে বা আপুনি পৰীক্ষা দিব গৈছে এইবিলাকত ওলমা ওলমা কাণফুল ডাঙৰ কিবা কিবি খাৰুক মণি এইবিলাক পিন্ধি নহাই ভাল ইভিন ডাঙৰ ড্ৰেছত আপোনাৰ ডাঙৰ বুটাম থকা বস্তু আপোনালোকে পিন্ধি নাহিব আপোনালোকক এলাউ কৰা হ'ব অনলি পেইন লৈ পেলাই আপোনালোকে পৰীক্ষা হলত সোমাব পাৰিব তাৰ বাহিৰে আপোনালোকে ইভিন পানী বটলো নিব নোৱাৰিব পানী বটলো আপোনালোকক পৰীক্ষা হলতে আপোনালোকক যোগান ধৰা হ'ব গতিকে এই কথাখিনি আপোনালোকে আগতেই চিন্তা কৰি আহিব তাত আকৌ আপোনালোকে এনেকুৱা ভাবিব যে মই দামী সোণৰ বস্তু এটা পিন্ধি আহিছোঁ ডাঙৰ আঙুঠি এটা গলাত এডাল মানে গলপতা পিন্ধি আহিছোঁ এতিয়া মই কেনেকৈ পৰীক্ষা হলৰ মানুহৰ ওচৰ হাতত মই মোৰ ইমান দামী বস্তুটো দিম গতিকে আপুনি বাহিৰত আকৌ নিজৰ মানুহ বিচাৰিব লাগিব মানে আপোনাক কোনো কাৰণত সোমাব দিয়া নহ'ব গতিকে এই কথাটো আপোনালোকে পৰীক্ষাৰ দিবলৈ অহাৰ আগতেই চিন্তা কৰিব কাৰ হাতত ৰাখিব নতুবা ঘৰতে থৈ অহাটো বেটাৰ হ'ব দ্বিতীয়তে আহোঁ এই যে নীতি নিয়মবিলাক দিছে আপোনালোকে সকলোৱে নট অনলি দ্য টেট মানে কেণ্ডিডেটছ সকলো ৰাইজে এইটো সমৰ্থন কৰিলে ভাল হ'ব কিয় ভাল হ'ব কাৰণ আজি আমাৰ শিক্ষকসকলৰ যি মৰ্যাদা আমি সমাজত হেৰুৱাইছোঁ তাৰ এটা কাৰণ হৈছে শিক্ষকসকলৰ ছিলেকশ্যন প্ৰক্ৰিয়াটো এটা কিন্তু বহুত ডাঙৰ কথা
যদি শিক্ষকসকলক একেবাৰে ধৰি লওক তেওঁ একাডেমিক কোৱালিফিকেশ্যন থকাৰ উপৰি প্ৰফেচনেল কোৱালিফিকেশ্যন অৰ্থাৎ বি এড ডি এল এড থকাৰ উপৰি তেওঁ যেতিয়া এটা পৰীক্ষা দি পেলাই তেওঁ পাছ কৰি পেলাই যাব আৰু পৰীক্ষাটোত কোনো ধৰণৰ দুই নম্বৰী মানে সহায় নোলোৱাকৈ কাৰ্যৰ সহায় নোলোৱাকৈ যাব আনফেয়াৰ মিনছৰ সহায় নোলোৱাকৈ যাব তেতিয়াহ'লে সেইবিলাক শিক্ষকৰ কিন্তু সমাজত এটা মৰ্যাদা থাকিব আৰু আমাৰ শিক্ষা ব্যৱস্থাৰ উন্নতিৰ আমি আশা কৰিব পাৰিম কাৰণ এইসকল শিক্ষকে আমাৰ ভাল ভাল হয়তো ষ্টুডেণ্টক তেওঁলোকে শিকাব আপুনি চাওক আমাৰ মাজৰ যিসকলে পৰীক্ষা দিব হয়তো সকলোৱে নেপাব এইটো সঁচা কথা এইটো ৰিয়েল কথা ৰিয়েলিটিটো মানি ল'ব লাগে বহুত মেৰিটিয়াছ ল'ৰা ছোৱালীখিনিয়ে ধৰি লওক পালে কিন্তু আমিও তাত অযথা সমালোচনা নকৰি এই কথা নীতি নিয়মবিলাকত আমি ছাপৰ্ট দিব লাগে এইটো কাৰণে ছাপৰ্ট দিব লাগে যেতিয়া ভাল শিক্ষক আমাৰ শিক্ষকতা বৃত্তিলৈ যাব তেতিয়া স্কুলবিলাকত আপোনালোকৰ ল'ৰা ছোৱালী পঢ়িব আপোনালোকৰ ভাই ভনী পঢ়িব ভৱিষ্যতে আপোনালোকৰ ল'ৰা ছোৱালী পঢ়িব গতিকে শিক্ষা ব্যৱস্থাটো আমাৰ ভাল হ'ব কোনোবা এজনে প্ৰশ্ন কৰিছে মোক গতিকে মানে ডি এল এড কৰাৰ পিছত আকৌ আপোনাৰ টেটৰ কি প্ৰয়োজন আছে আপোনালোকে জানেনে কলেজৰ লেকচাৰৰ কাৰণে মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত তেওঁলোকৰো হয় নেট আপোনালোকে শুনিছে স্লেট শুনিছে গতিকে এইবিলাক হৈছে ইলিজিবিলিটি টেষ্ট এজন মানুহে ডি এল এড কৰিও তেওঁ ইলিজিবল নহ'ব পাৰে সে ধৰি লওক অ' ডি এলৰ পৰা কিছুমান মই সকলোকে নকওঁ কিছুমানে কিন্তু বহুত কিতাপ পঢ়ি মেলি অ' ডি এলতো ওলাইছে হয়তো অ' ডি এল বা এন আই এছক যদি দিয়ে তাৰ মাজৰ পৰা কিন্তু ভাল শিক্ষক নোলোৱা নহয় ওলাব কিন্তু অ' ডি এল বা এন আই এছত যেতিয়া মানে বিভিন্ন ৰাস্তাৰে এডমিশ্যন লয় কিছুমানে মানে পৰীক্ষাটো দিয়াৰ যি মানে চেষ্টা কৰিছে ধৰি লওক তেওঁলোকক যদি দিয়া হয় তেতিয়াহ'লে চাওক আপোনালোকৰ যি কিছুমানে পঢ়িব কিছুমানে এনেকুৱা আছে নপঢ়াকৈও দিয়া ল'ৰা ছোৱালী আছে যিয়ে নহওক একাডেমিক কোৰ্চে হওক বা প্ৰফেচনেল ডি এল এড বা বি এডে হওক কোনোবাই যদি তাতো যদি ক'ৰবাত দুই নম্বৰী কৰি আহিছে গতিকে টেটত তেওঁৰ কিন্তু মানে ইলিজিবিলিটিটো ওলাই পৰিব ইলিজিবিলিটো ওলাই পৰিব কোনোবাই হয়তো এতিয়া মেডিকেলতে আপোনালোকে চব ক'ৰবাত ভাৰতৰ বাহিৰত গৈ পেলাই মেডিকেল পঢ়ি আছে তেওঁ বা মেডিকেল কলেজখনত কি পঢ়িছে কি নাই পঢ়া মেডিকেল কলেজত যেনেকৈ মানে ধৰি লওক একদম তন্ন তন্নকৈ মানুহৰ বেমাৰৰ বিষয়ে শিকোৱা হয় সেই মেডিকেল কলেজখনত বা শিকাইছে নে নাই শিকোৱা গতিকে সেই মানুহজন আহি পেলাই সেই ডক্টৰজন আহি পেলাই গতিকে তেওঁৰ ইলিজিবিলিটি তেওঁ যোগ্য নাথাকিব পাৰে তেওঁ ভাল এজন মেডিকেল প্ৰেক্টিচনাৰ নহ'বও পাৰে তেওঁৰ যোগ্যতা নাথাকিব পাৰে সেইকাৰণে তেওঁলোকে বাহিৰৰ পৰা আহি পৰীক্ষা এটা দিব লগা হয় গতিকে টিচাৰৰ যিটো এইটো টেট পৰীক্ষাৰ লগতে পৰীক্ষাৰ যিটো কঠোৰ নীতি নিয়ম এইটো আমাৰ কাৰণে বহুত মানে পজিটিভ সমাজৰ কাৰণে শিক্ষক সমাজৰ কাৰণে বহুত মানে এটা পজিটিভ ৱেজ যাৰ বাবে আমি শিক্ষক মানে শিক্ষকসকল ভাল যেতিয়া হ'ব তেওঁলোকে দাবী কৰিব পাৰিব গভৰ্ণমেণ্টক দাবী কৰিব পাৰিব আজি আমাৰ মাজত এনেকুৱা শিক্ষক আছে যে তেওঁ মিনিষ্টাৰৰ সন্মুখত এটা কথা ক'ব নোৱাৰে ভয় খায় কিয় ভয় খাব লাগে এজন শিক্ষক তেওঁ মিনিষ্টাৰৰ শিক্ষক হয় গতিকে তেওঁ কথা ক'ব নোৱাৰে কিয় তেওঁলোকৰ কাৰবাৰ হয়তো মানে আচলতে কি মানে তেওঁ মানে নলেজ একুৱাৰ কৰিব লাগে স্পষ্টবাদী হ'ব লাগে মানে তেওঁৰ সকলো গুণ যেতিয়া থাকিব মানে ভয় খোৱাৰ দৰকাৰ নাই কেতিয়াবা হয় কিছুমানে হয়তো যিটো আমাৰ হৈ গ'ল ধৰি লওক হয়তো গুণ থাকিও তেওঁ এনেই থতমত খাব পাৰে কিছুমান ডাঙৰ ভইচত লাউড ভইচত এনেকুৱা ভয় খাব মানে আপোনাৰ যেতিয়া গুণখিনি থাকিব আপুনি কোনো কাৰণত ভয় খোৱাৰ দৰকাৰ নাই কাকো মিছবিহেভ কৰিব নালাগে কিন্তু আপোনাৰ যিখিনি ৰাইট আপোনাৰ যিখিনি মানে প্ৰাপ্য সেইখিনি আপুনি প্লেচ কৰিব পৰা অধিকাৰটো থাকিব শিক্ষক হিচাপে যেতিয়া শিক্ষকসকল ভাল ভাল চোকা চোকা শিক্ষক আমাৰ শিক্ষক সমাজখনত সোমাব আৰু আমাৰ আপোনালোকৰ ল'ৰা ছোৱালীয়ে পঢ়িব গতিকে সকলোৱে মানে এইটো চকু মুদি মানে আপোনালোকে ছাপৰ্ট কৰক ময়ো ছাপৰ্ট কৰিছোঁ ঠিক আছে সকলোকে ধন্যবাদ জনাই সামৰিছোঁ।